নেহাইবা খালি অকণমানো নেহাইবা ঠিক আছে অকণমানো নেহাইবা খালি দাঁতটো পোকে খোৱা অ' নো সুপ্রভাত আজি আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে আজিনো মই দিনটোত কি কি কৰোঁ বিশেষ একো নাই বাৰু কিন্তু তথাপিও মানে মই মোৰ দিনলিপিত যিমানখিনি পাৰোঁ মই সোমোৱাবলৈ চেষ্টা কৰিছোঁ আৰু আহক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই মোৰ খানাটোত আছে দুপৰীয়াৰ মানে খানাটোত আছে মোৰ কি ক'ম আৰু দাইল বনাইছোঁ আৰু পনীৰ আৰু সিমানে মই পনীৰ ফ্ৰাই কৰি দিম মোৰ গ্ৰেভিটো মই নাখাওঁ মানে মই খাওঁ মোৰ ভাল লাগে মোৰ গ্ৰেভিটোৱে ভাল লাগে কিন্তু মোৰ হাজবেণ্ডে গ্ৰেভিটো বহুত বেয়া পায় পনীৰ ফ্ৰাই কৰি দিলে হ'ল দাইল আৰু মানে পনীৰ ফ্ৰাই কিন্তু সি নাখায় মানে তেনেকৈ গ্ৰেভি কৰিলে মানে বহুত বেয়া পায় আৰু মাহঁতে মানে খাচী মাংস খাইছে আৰু তাহাঁতি বনাই লওক তাৰ পাছতহে মই বনাম এতিয়াতো 1:30 বাজিয়ে গ'লে 1টামান বাজিলে মোৰ বনাওঁতে বাৰু বেছি দেৰি নালাগে আৰু বজাৰ যিহেতু আমাৰ পাপাই কৰে এতিয়া পাপা বৰ্তমান নাই মানে আৰু পাপা আহিলেহে হ'ব সেইটো কাৰণে তেওঁ আহি লওক মই তেওঁ অহাৰ পিছতহে বনাম আৰু সকলোখিনি বনাই লওক তাৰ পাছতে বনাম কাৰণ মোচা মেলা হৈ যোৱাৰ পিছতহে মই গেছত মানে মোৰ মানুহজনৰ কাৰণে মই বনাম নহ'লেনো মনা নমনা একেটাই হয় কেতিয়াবা বাৰু উপায় নোপায় বনাই দিওঁ মই কাৰণ ৰখি থাকিলেতো দেৰি হ'ব তেওঁ কেতিয়াবা মানুহজনে কৈ থাকে ভোক লাগিছে আৰু ৰখি থাকিবতো নোৱাৰি ন ভোক লাগিলে মানে সেইটো কাৰণে বৰ্তমান মাহঁতি বনাই লওক বুলি ভাবিছোঁ তাৰপিছত মই নিৰামিষটো মই ইয়াৰ কাৰণে বনাম অৱশ্যে অকল নিৰামিষ ইয়ে নহয় ইয়াৰ লগত পৰি পৰি মোৰো নিৰামিষ হৈ গৈছে আজি মঙলবাৰ কাৰণে ইমানে সেইটোৱে মানে একে দুই হ'বই লাগিব সেইটো কাৰণে ইয়াৰ লগতো মই একে দুই গৈছোঁ নহ'লেতো একে 11 হৈ যাব পাৰে তো ধুনুৰ লগত এতিয়া বোম ফুটালোগৈ জলকীয়া বোম ডাঙৰ বোম বাৰু ফুটা নাই এতিয়া সেইটো বোম ফুটাই ইমান গৰম উঠিলে বাপৰে বা বেছি গৰমতকৈ বেছি মানে ইয়াৰ লগত ভয়তে মানে নাৰ্ভাছ কৰাই দিয়ে ন নাৰ্ভাছতে একদম মানে কেনেকুৱা লাগে অ' মাই গড আৰু এয়া হৈছে আমাৰ আগফালৰ পেণ্ডেল কালী পূজা আৰু এয়া মানুহ বহি আছে চাগে এয়া মানুহ বহি আছে কালী পূজাত মানে কি এটা বস্তু মোৰ বহুত বেছি ভাল লাগে সেইটো হৈছে কালী পূজাত দিয়ে খিচিৰি আমাৰ ইয়াত মানে খিচিৰি পঠিয়ায় ওচৰতে সেইটো কাৰণে খিচিৰি মানে একদম এক গামলা ডাঙৰ গামলা ঘৰখনে খাই মেলিও থাকি যায় মানে ইমানখিনি দিয়ে মানে তেওঁলোকে আৰু খাই মানে বিৰাট ভাল লাগে মানে ইমান টেষ্টি হয় মানে মই আগতে খিচিৰি জীৱনত খাই পোৱা নাছিলোঁ ইয়াত বিয়া পতাৰ পিছতহে প্ৰথম খিচিৰি খাইছোঁ কাৰণ আমাৰ ঘৰত ইমান খিচিৰি মিচিৰি এইবোৰ নাখায়ে মানে আমাৰ খিচিৰি মানে আমাৰ গাঁৱতে নাখায় নেকি খিচিৰি মই খোৱা শুনাই নাই আজিলৈকে কাকো ক'তো দিয়া দেখা নাই পায়স চায়স দিয়ে বাৰু কিন্তু খিচিৰি দিয়া নাছিলে কিন্তু ইয়াত প্ৰথম খিচিৰিত টেষ্টটো কৰি ইমান ভাল লাগিছে মানে আৰু তাতে প্ৰসাদ মানেতো জানেই আৰু কি সেনেকৈ নিদিয়ে তো কৰা ভয় লাগে দূৰত দেগে ধোৱা হৈ আছে যে হে ইমান ধোৱা ধোৱা হৈ আছে যে হে ভগৱান কাক দেখাম কাক মানুহ কোন মানুহ এইটো কেনেকুৱা হৈ গৈছে গম নাছোঁ কেনেকুৱা হৈ গ'ল সেইটো কি হয় সেইটো কি হয় ফুলজৰি হে তাই কিবা এটা পাৰ্চেল অৰ্ডাৰ দিছিলে আৰু পাৰ্চেলটো অৰ্ডাৰ দি পাৰ্চটো মানে পইচাটো উলিয়ালে উলিয়াই মেলি ইয়াতে পেলাই থৈ এনেকৈ গুলৰ মাৰিলে আৰু এয়া মোবাইল আৰু অৰ্ডাৰ দিয়া বস্তুটো আহি গ'ল এইটো এটা হ'ল এটা মোবাইল কভাৰ ফ্লিপকাৰ্টৰ পৰা এইটো মানে অৰ্ডাৰ দিছিলোঁ মানে ইয়াৰ মোবাইলটো কাৰণে এইটো কাৰণে লগোৱাচোন ই মনে মনে আছে ই কিজানি বেয়া পাইছে নেকি ই মনে মনে বেয়া পোৱা নাই ই ভাল পালোঁ এনেকৈ থাকে বেয়া পালোঁ এনেকৈ থাকে
নতুন ব্রা ভাল আছে মোৰ অকণমান ডাউট আছিলে কাৰণ মই দিছিলোঁ তো বস্তুটো বেয়া আহিলে মানে মোকে ক'ব ন ই কথা শুনাব এই কি দিলোঁ বোলে এইটো কি দিলি বোলে নিজে দি তাৰমানে এই বেয়া হ'লেও একো নাই আৰু নিজে হাতখন কিন্তু মানে আনে দিলেহে বেয়া এইটো চাওক ইয়াৰ মোবাইলৰ বেগ কভাৰ গোটেই ভাঙি ছিঙি এইবিলাক শেষ এইবিলাক মানে মাজে মাজে ভোক লাগে তেতিয়া মানে মানে মাজে মাজে খাই থাকে মানে অলপ অলপ শেষ কৰি পেলালে গোটেইটো বাই বাই টাটা গুড বাই আজি বতৰটো চাওক কিমান ধুনীয়া কৰিছে ধুনীয়া মানে কি ডাৱৰীয়া ডাৱৰীয়া নিচিনা কৰিছে আৰু আপোনালোকে সদায় ভাবে চাগে মোৰ ভিডিঅ'বিলাক চাইছে মই ঘৰৰ ভিতৰৰ পৰাই মানে ভিডিঅ'বিলাক বনাই থাকোঁ বাহিৰৰ পৰা কিয় মানে গছ গছনি দেখা নাই কাৰণ ইয়াত গছ গছনি নাই টকুৰ পৰা দেখিব মানে ওচৰৰ ফালে গোটেই গছ গছনি নাই ঘৰে ঘৰ মানে আৰু এইবিলাকত আগফালে ওলাই পাছফালে ওলাই পাছফালে ওলাই অকণমান দিওঁ আগফালে বাৰাণ্ডাত অলপ ওলাই দিওঁ আৰু ওচৰ এইখিনি দেখাবই নোৱাৰি মানে এইখিনি খালী ঘৰ আৰু ঘৰ আৰু ঘৰটোতো চাগে আপোনালোকে চায়ে থাকে আৰু এইমাত্ৰ মই ভাতটো খাই আহিলোঁ ভাতটো খাই এতিয়া পেটটো ভৰি আহিলে এতিয়া দুটামান বাজি গ'ল মানে দুটা নহয় চাগে আঢ়ৈটামান বাজিলে আঢ়ৈটা আগতে খাম বুলি ভাবিছিলোঁ কিন্তু ইয়াৰ মানে খুৰা আহিছিলে সেইটো কাৰণে ভাত খাই মেলি অলপ দেৰি হ'ল আমি লাষ্টত খালোঁ সেইটো কাৰণে দেৰি হৈ গ'ল আৰু এতিয়া ভাত চাত খাইনো কি আৰু সেয়ে আপোনালোকক যেনেকৈ দেখাওঁ আনকালে সেই তেনেকৈ আৰু একদম ডেইলি ডেইলিপি যেনেকুৱা তেনেকুৱাই আৰু এয়া মোৰ আঙুলটো কাটিছিলে যে এয়া আপোনালোকক দেখাইছোঁ একদম এইখিনি এতিয়া বেণ্ডেডটো আঁতৰাই দিলোঁ চব কেনেকুৱা বগা হৈ গ'ল আঙুলিটো এইটো নৰ্মেল স্কিনটোৰ লগত মিলা নাই এইটো একদম গোটেইবোৰ ৰং বগা হৈ গ'ল গোটেই ঢেল ঢেলীয়া বগা